আচ্ছা এবুরে কিবা কি লগাই লগাই হইছে গছ বিলাকত আচ্ছা আঠা হ্যাঁ আচ্ছা নাতি হে ওলাই নন নলাই আচ্ছা এনেকে এনেকে রখ হেৰি বনাবৰ কাৰণে কালেক্ট কৰি কৰি লৈ যায় ন লাহে কেনেকে বেকা কৰে ডাঙৰ কণ্টেইনাৰত ভৰাই ভৰাই পেলাই লৈ যায় এনেকে প্ৰত্যেক জোপা গছত এনেকে কাটি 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 থৈ দিছে এনেকে এনেকে থৈছে মানে নিলে ৰব উৎপাদন কৰে নিলে মানে আকৌ ওলাব ন এইটো ওলাই থাকিব এটা আকৌ এটা নেক্সট আহিব আহি পেলাই কৰি নহয় এনেকে পাতিলে কেনেকে হ'ব পাতাটো বেয়া হ'ল ওলোৱা হে খল ওকে ওকে আকৌ কাটিব আচ্ছা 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 ইয়া কইটো জায়গাটো বহাই ওকে তাহলে সিস্টেম ঠিকে এবোৰ সৰা বগস কেও ফলে ইফালেও আছে বহুত আছে আমা কি পালা তুমি ইউ নট টাচ মি প্লেন নীলাজী বন সেইটো কি ইংৰাজীত কি কয় ইউ নট টাচ মি নীলাজী বনৰ ইংৰাজী ইউ নট টাচ মি বন আচ্ছা এইটো প্লেন ন এইটো চুই দিলা কি মজা নবা শৈশৱ এইটো কিবা চাটনি ন শুকান মাছৰ চাটনি হ্যাঁ তাৰপাছত আৰু কি কি বনাইছা এইটো মাছ এইটো লাবৰা ভাজি এইটো কিবা বিলাহী দি দালি কণ বিলাহী দি দালি তাৰপাছত এইটো কিবা চাটনি হয় আচ্ছা আৰু বাকী বস্তুবোৰ কৰিছে মাছ বাহিৰতো মানে খানা চাৰ্ভ হয় দাদাই লৈ আহিছে আমাক ডিফু বজাৰলৈ কাপোৰ চাম ট্ৰেডিশ্যনেল কাপোৰ চাম কাপোৰৰ দোকানলৈ বজাৰ দেই এইখন কে এফ চি আছে কি নাজানো আৰু যেনেকৈ লৈ আহিছে তেনেকৈ আহি গৈছোঁ ইয়াতে ধুনীয়া ট্ৰেডিশ্যনেল বস্তু আছে তেওঁলোকৰ কাৰ্বি কমাওঁ চাওঁ আহি পালো আমি তেৰালাং তাৰালাংসো অ'কে আৰু এইটোৱে হৈছে ইয়াৰে মিউজিয়াম কি ধুনীয়া আৰু ইয়াতে হয় হেনো কাৰ্বি ফেষ্টিভেল এইটো লিখা আছে ধুনীয়া আৰু এইফালে গোটেই পাহাৰ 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 বহুত তলৰ পৰা ওপৰলৈ উঠি আহিছোঁ এইফালে আৰু এতিয়া এইফালে আগুৱাই যাম ভিতৰলৈ কিবা এটা বেলেগ ধৰণৰ ন ষ্টাইলটো
এটা ভাল লাগিছে মন্দির মন্দির যেন কিবা এটা হেৰি লাগিছে ন এইটো হৈছে ধুনীয়া বহি আছে ঘাঁহ ধুনীয়াকে গ্ৰাছ আছে এফালেও এয়া গতিকে আমি ভিতৰত সোমাম কেমেৰাটো নিবলৈ নিদিবই গতিকে এইখিনি দেখুৱাব পাৰিলোঁ আৰু নেক্সট কিপাৰো দেখাই আছোঁ ফটো মাৰিবলৈ দিছে বাৰু আমি মিউজিয়ামটোৰ ওপৰ পালোহি এয়া ওপৰলৈ আৰু গোটেই কাৰ্বি জনজাতীয় যিবোৰ বস্তু এইবিলাক চব আছে ওপৰৰ পৰা আমাৰ তলখনক পাক দেখাই লৈছোঁ টু এইফালে জানো দেখালোঁ তাৰপিছত এইফালে আৰু কি আছে জানো টু এটা ষ্টেচু তেওঁলোকৰ ট্ৰেডিশ্যনটোক ট্ৰেডিশ্যনেল কালচাৰ গোটেই বস্তুবিলাক এয়া চব ধুনীয়াকৈ দেখাইছে তাৰপাছত এইফালে এটা আছে ওপৰত উঠিলে তললৈ এনেকৈ দেখি সন্মুখ ভাগ যেনি আমি সোমাই আহিছিলোঁ গোটেই ওপৰলৈকে যাব পাৰি একদম মানে সেই তাৰপৰা চাব পৰা যাব তললৈ সেনেকুৱা আৰু মই নাযাওঁ বাৰু দেখুৱালোঁ ভাগৰ লাগিছে মোৰ ভিতৰ চৰা ফটো কৰিব নিদিব বুলি ভাবিছিলোঁ বাৰু কিন্তু পাৰি বুলি কোৱাৰ কাৰণে এয়া সুধিছিলোঁ যিগৰাকী দাদা আছে গেটত সুধিছিলোঁ গতিকে একপাক আপোনালোকক দেখাই দিওঁ আপোনালোকে নিজেও আহি পিছত চাই যাব আৰু অলপ চলপ কালচাৰেল বস্তুবোৰ তেওঁলোকৰ যেনে জিলমিল আৰু এয়া ড্ৰেছ পোচাক চব চব মুঠতে আৰু এইফালে ধুনীয়াকৈ ডেমো কাৰ্বি আংলংখনৰ কি সুন্দৰ চব মিউজিয়াম দেখাই দিলোঁ প্ৰায় এৰিলোঁ ন মানে ডিফু এৰিলোঁ এইফালৰ পৰা গাড়ীবিলাক ৰাতিয়ে হ'ল আৰু